আপোনালোকক কৈছিল যে মোৰ দাদাহঁত আহিব, ইয়াত দাদাহঁত আহি পালে এতিয়া আমাৰ চাহ খোৱা পৰ্ব চলিছে, তাৰপিছত আমি অলপমান ওলাই যাম চিটি চেণ্টাৰৰ ফালে। তো সেয়াই চাহ খোৱা আড্ডা আৰু হাঁহি ধেমালি ফূৰ্তি, বহুত দিনৰ মূৰত সকলো গোট খাইছোঁ বাবে পূৰা কথা চলি আছে আৰু। যাওঁ অলপমান ফুৰি আহোঁগে, তুমি ৰেডি হ'লা? যাওঁ অলপমান ফুৰি আহোঁগে, মল চল অলপমান বজাৰো কৰিবলৈ আছে, শ্বপিং আৰু কৈছোঁ আপোনালোকক আহিছোঁ যেতিয়া অলপমান ৰিফ্ৰেছমেণ্ট, ৰুমত সোমাই থাকিতো লাভ নাই, চ' ৰ'ব ওপৰলৈ গৈ লওঁ কাৰণ তলৰ ৰিচেপশ্যনত গান বাজি আছে আৰু কপিৰাইট লাগি গ'লে মোৰ দিগদাৰ হৈ যাব। তো যাওঁ এতিয়া চিটি চেণ্টাৰলৈ যাওঁ আমি গোটেইকেইটা ফেমিলি, অলপমান বজাৰো কৰিম আৰু তাত কিবা কিবি খামো হৈ যাব তেতিয়া। অঁ আহিলোঁ, চিটি চেণ্টাৰ পালোহি, এতিয়া সোমোৱাগৈ নাই, মোৰ হাজবেণ্ড আৰু দাদাহঁত পোৱাহি নাই, আমি বেলেগ এখন উবেৰত আহিলোঁ, চ' আমি সেইকাৰণে প্ৰথমে পালোহি, ৰ'ব ভিতৰটো ভালদৰে দেখাম, এয়া ভিতৰটো এয়া ইয়াৰ ভিতৰত ডেকৰেশ্যন কৰি থৈছে বুদ্ধিষ্ট, ইমান ডাঙৰ, ইমান ধুনীয়া লাগিছে নহয় মূৰ্তিটো। ইয়াত পৰ্ক পিকেল ল'লোঁ, ইমান ধুনীয়া, ৰেডিমেড, হোম মেড, ৰেডিমেড বোলে হোম মেড হয়, ট্ৰাইব টাউন কিটচেন আপোনালোকে ইয়াৰ পৰা কিনিলে কিনিব পাৰিব, ইমানেই ধুনীয়া, ইয়াৰ নামটো ট্ৰাইব টাউন কিটচেন। কাষতে ষ্টল এখনত বহুত ধুনীয়া ধুনীয়া ফুল আছিলে কিন্তু মই নললোঁ কাৰণ ভিতৰত ইয়াত বহুত দাম, বাহিৰত আচলতে মই ইয়াতকৈ কম দামতেই পাম, সেইবাবে ইয়াৰপৰা নললোঁ আৰু, কাৰণ ইমান দাম দি নো লৈ কি লাভ, বাহিৰত যেতিয়া মই কমতে পাম সেইবাবে নললোঁ আৰু। এতিয়া আহিলোঁ ফুড কোৰ্টলৈ, ইয়াতেই কিবা এটা খাই যাওঁ, ডিনাৰটো ইয়াতে কৰি যাওঁ ভাবিলোঁ কাৰণ অলৰেডি 7:30 হ'লেই আৰু বাহিৰত গৈ খাবলৈ আমাৰ সময়ো নাই, চ' ভাবিলোঁ ইয়াতে আহি কিবা এটা খাই লওঁ। চ' মই আহিলোঁ ইয়ালৈ, ইয়াত বইল ট্ৰেডিশ্যনেল কিবা কিবি ফুড পায় যিখিনি মই খাই ভাল পাওঁ, মানে স্পাইচিবিলাক মই খাই বেয়া পাওঁ, চ' ভাবিলোঁ ইয়াতে মই কিবা এটা অৰ্ডাৰ দিওঁ। তো মোৰ বাবে মই অৰ্ডাৰ দিছিলোঁ পৰ্ক থুপকা, ইয়াৰ মানুহজনে আনিলে টিকিচাত তেওঁৰ বাবে, তেওঁৰ প্ৰিয়, আৰু মই ইয়াত মাত্ৰ ডাবিং কৰি দিছোঁ কাৰণ তাত বহুত তেতিয়া হাল্লা হৈ আছিলে। এয়া মোৰ চুপ আহি গ'ল, মই চিকেন কি পৰ্ক থুপকা দিছোঁ, ফ্ৰাইড ৰাইচ, কি ক'লে হাজবেণ্ডে, ক'লে ঠেলি হেঁচি খাইছি, ঠেলি মোক একদম ঠেলি হেঁচি, মই বহি আছোঁ নহয় ঠেলি হেঁচি খাম মাজে, কেনেকুৱা টেষ্টি, পৰ্ক থুপকা দাদা কি দিলি, মাজতে পুৰা দি আছে,
আমি ফুড কোর্টত এয়া মোৰ মানুহজনে পুৰা দি আছে তাৰ ফেভৰেট কিমান দিনৰ মূৰত এয়া মই মোৰ পৰ্ক থুপ্পা ফ্ৰাইড ৰাইচ এয়া পংগজ আৰু বেটিৰ কাৰণে কিন্তু মই ইমান এইবিলাক ভাল নাপাওঁ মোক গাহৰি মাংস দিলে মোক আৰু একো নালাগে মই সেইকাৰণে দিনতো গাহৰি খাইছোঁ এতিয়াও গাহৰি পিকেল মই অৰ্ডাৰ কিনিছোঁ মই আপোনালোকক দেখামগৈ এতিয়া আকৌ পৰ্ক থুপ্পা অৰ্ডাৰ দিছোঁ মোৰ সদায় অল টাইম ফেভৰেট গাহৰি তো ইয়ামি ইমান ধুনীয়া লাগে আজি ফাৰ্ষ্ট টাইম মোক থুপ্পা খাইছোঁ আগতে খাইছোঁ কিন্তু এতিয়াতো পকোৱাৰ মানে পৰ্ক এক্সট্ৰা একদম বিৰাট ভাল লাগিছে কিন্তু স্পাইচি মই বেয়াই পাওঁ গতিকে মাত্ৰ ডাবিং কৰিব লাগিব কাৰণ ইয়াত বহুত ঠাণ্ডা হৈ আছে ডিনাৰ হৈ গ'ল চিটি চেণ্টাৰতে ফুড কোৰ্টতে খালোঁ এতিয়া ৰৈ আছোঁ উবেৰৰ কাৰণে ইমান ভিৰ বন্ধ নহ'লেই হ'ল আৰু আকৌ যাম ভাবিছোঁ বিগ বাজাৰ নহ'লে হেৰি ৰুদ্ৰাক্স মললৈ বন্ধ নহ'লেই হ'ল আৰু ইয়াত পচন্দৰ বস্তু নাপালোঁ এতিয়া আহিছোঁ ৰুদ্ৰাক্স সেইটো আইচক্ৰীম ফুৰি মেলি আহিলোঁ এতিয়া হোটেলত পালোহি অলপমান বজাৰ কৰিম কৈছিলোঁ যে মানে দুটামান বস্তু কিনিলোহেঁতেন কিন্তু নিজৰ পচন্দৰ নাপালোঁ আৰু ভাবিলোঁ ৰুদ্ৰাক্সত আহি বজাৰ কৰিম কিন্তু কি হ'ল ৰুদ্ৰাক্সখন আমি পাওঁতে পাওঁতে বন্ধ হৈ গ'ল কাৰণ আমাৰ ফুড কোৰ্টত বহুত দেৰি হৈ গ'ল আকৌ বিগ বাজাৰো বন্ধ হৈ গ'ল আজিলৈ আহিছোঁ তেতিয়াহ'লে বাই বাই